আমি মহাবিক খুব লোৱাৰ মূল কথাটো হৈছে যে আমি বহুদিন নিবেদন আবেদন আমি কৰিলোঁ আৰু এই চৰকাৰ বিজেপি চৰকাৰেও প্ৰতিশ্ৰুতি দিছিলে, প্ৰধানমন্ত্ৰীও আহি কৈছিলে, সৰ্বানন্দ সৰকাৰ চৰকাৰেও কৈছিল, এতিয়া আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও তেওঁ চাহপাত বাগানে বাগানে গৈ কিনে চাহ পানী খাই তেওঁ প্ৰতিশ্ৰুতি দিছিল। গতিকে এটা আশা আছিল মানুহবিলাকৰ যে চাহ শ্ৰমিকৰ সম্পৰ্কে নিশ্চয় কিবা এটা ভাল কৰিব, কিন্তু দেখা গ'ল এওঁলোকে এটা বেপাৰী টাইপৰ ওলাল আৰু যি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতি এটাও পালন নহ'ল। আজিলৈকে কিয় মাটিৰ পাত্ৰাটো নাপাব, বসুন্ধৰাৰ জৰিয়তে কিয় তেওঁলোকে এটা আইন প্ৰণয়ন নকৰে আৰু এই শ্ৰমিকসকলক ভূমিহীন নাগৰিকক ভূমি পুত্ৰ কিয় মৰ্যাদাটো নিদিয়ে? গতিকে এইটো এটা ডাঙৰ প্ৰশ্ন আছে আজি। গতিকে আৰু চবতকৈ আৰু এটা কথা আছে যে কিয় ন্যূনতম মজুৰি আইনমতে চাহ শ্ৰমিকৰ মজুৰি নাপায়, কিয় নাপায়? চাহ শ্ৰমিকৰ মজুৰিৰ কাৰণে এটা আইন আছে, কানুন আছে এই দেশত, তেওঁলোকৰ কাৰণে এইটো মজুৰিটো আমি আইনগতভাৱে হোৱাটো আমি বিচাৰোঁ। আৰু আচৰিত কথা যে এইটো আৰু এটা কথা যে এই কংগ্ৰেছ জামানাৰ পৰাই বৰাক আৰু ব্ৰহ্মপুত্ৰ ভেলি মজুৰিৰ পাৰ্থক্য, তেওঁলোকে 8 ঘণ্টা কৰে আমিও 8 ঘণ্টা কৰোঁ, কিন্তু তেওঁলোকে 22 টকা কম পায় আমি 22 টকা বেছি পাওঁ এই চাইডত, এইটো পাৰ্থক্য এটা চিধা চিধি আমাৰ লুট হৈ আছে। আৰু পেঞ্চন যিটোৰ কথা আছে, অস্থায়ী শ্ৰমিকৰ সংখ্যাটো বহুত বেছি এতিয়া, আৰু বিশেষকৈ মহিলা শ্ৰমিকৰ সংখ্যাটো দিনে দিনে বাঢ়ি আছে, তেওঁলোকে মেটাৰনিটি বেনিফিট নাপায়, তেওঁলোকে পি এফ সমান পৰ্যায়মানৰ পি এফ দিয়ে কিন্তু অস্থায়ী শ্ৰমিকসকলে পেঞ্চন পি এফ অফিচৰ পৰা নাপায়, গতিকে চাৰিওফালৰ পৰা তেওঁলোকে মানে লুট খাই আছে মানে চাহ শ্ৰমিকসকলে। আৰু জনজাতিকৰণটোৰ কথাটো হৈছিল, আমাৰ বৰ্তমান মুখ্যমন্ত্ৰীয়ে কৈছিল যে 10%হে বাকী আছে জনজাতি মৰ্যাদা পোৱাটো, আৰু বাকী 10% হ'লে আমি জনজাতি মৰ্যাদা দিব পৰা যাব, কিন্তু এই গোটেইখিনি প্ৰতিশ্ৰুতি যি আছিল তেওঁলোকে নোৱাৰিলে। কিয় নোৱাৰিলে এইটোতো খুব জটিলতা কথাও নাই, গতিকে আমি দেখা পালোঁ যিটো আচলতে এতিয়া মুখ্যমন্ত্ৰীসকলে নিজেই বাগানৰ মালিক হোৱাৰ কাৰণে সপোন চাই আছে, তাৰমানে এই কাৰণে তেওঁলোকে এই মজুৰিটো বৃদ্ধি কৰা নাই, এইটোহে আমি জানিবলৈ পালোঁ। গতিকে এতিয়া সস্তা দৰত তেওঁলোকে মাটি অন্যান্য শিতানত তেওঁলোকে খৰচ কৰি আছে, গতিকে আমাৰ দাবী হৈছে যে এই চাহ শ্ৰমিকৰ ন্যূনতম মজুৰি ভেটি মাটিৰ পট্টাটো যাতে দিয়ে, যদি নিদিয়ে তেতিয়াহ'লে কিন্তু আমি চাহ শ্ৰমিকক আমি এটাই কথা ক'ম যে আপুনি যদি বাচি থাকিব লাগে তেতিয়াহ'লে বিজেপি চৰকাৰক বিদায় দিয়াটো চবৰ কাৰণে মংগল হ'ব, গতিকে আমি অহা দিনত ৰাজনৈতিক মুভমেণ্টত আমি যাম, তাৰ বাহিৰে কোনো বিকল্প নাই, এই চৰকাৰক আমি তেতিয়া আমি গাদ্দীৰ পৰা গাদ্দী চুট কৰাৰ কাৰণে আমি লাগিম।